নমস্কার প্রভু মিটিং আছিল। হেলো ফ্রেণ্ডছ, ৱেলকাম বেক টু মাই চেনেল। চ' মই আজি আপোনালোকক এটা বহুত ধুনীয়া ব্লগ দেখাব গৈ আছোঁ। আজি মানে আমাৰ মন্দিৰটো ল'ব, আজি 3 ফেব্ৰুৱাৰী। চ' আজি বহুত ভাল দিন থকা বুলি কৈছিলে, সেইকাৰণে মন্দিৰটো আজি ল'ম। মানে সেইকাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, মই আপোনালোকক দেখাই আছোঁ কেনেকৈ কি কৰিব আৰু হোমো পৰিব আজি মন্দিৰৰ ভিতৰত। চ' আপোনালোকক গোটেইখিনি দেখাম, আপোনালোকে মোৰ লগত চাই থাকক ভিডিঅ'টো শেষলৈকে। সেইফালে চাই দিয়ক ভিডিঅ' বনাই আছোঁ। ইয়াত দেখিছে আমি চিপ্ছ খাই আছোঁ মুনু আৰু মই। মুনু খাই গৈ দিয়া, তাৰপিছত এই দেখিছে মামী এটা পিঠা পুৰি আছে আমাৰ মন্দিৰ লোৱাৰ কাৰণে। মামী কওঁ কিবা, ইমান দূৰৰ পৰা পিঠা পুৰিব আহিছোঁ আমাৰ তাতে। ইয়াত দেখিছে নাৰিকলৰ পিঠা পুৰিব মামী। আপোনালোকে দেখিছে পিঠা পুৰি আছে মামীয়ে, বঢ়িয়া হৈছে না দেখা। এখন টেষ্ট কৰি চাওঁ ৰবা কেনে হৈছে, টেষ্ট কৰি চাওঁ। অঁ মজা লাগছে খাই, বঢ়িয়া। ইয়াত দেখিছে আপোনালোকে পুৰা মানে আঞ্জা চাঞ্জা কাটি আছে, খুৰীমাহঁত আহিছে আৰু এইবিলাক। ইয়াত দেখিছে মইনা বাইদেউ আহিছে, মানে পুৰা ক'ৰ পৰা গুৱাহাটীৰ পৰা আৰু আনিলে ন, বিচনাৰ পৰা উঠি আহিছোঁ মাত্ৰ, মুখ চুখ ধুৱাই নি তেনেকৈ আহিলোঁ। যেনে মটৰ চলাই আছে, মানে কাটৰি ধৰিব নোৱাৰা হৈছে, মুখেদি টপটপাই আছে। এইটো দেখিছো মন্দিৰটো লাইট চাইট বিলাক লগালো আৰু আপোনালোকক মই দেখাই আছো সন্মুখত গৈ কিনে। ইয়াতে মানে দেউতা আৰু খুৰাই লগ হৈ কিনে এনেকে দি দিছে আৰু চোতালত মানুহৰ কাৰণে। আৰু এইটো হৈছে মন্দিৰটো। চ' আমি গোটেইবিলাক লাইট ফিটিং কৰিলোঁ এতিয়া। ইয়াত আপোনালোকে দেখিছে ভিতৰত গৈ কিনে আপোনালোকক দেখাই আছোঁ মন্দিৰটো। ইয়াত দেখিছে আপোনালোকে এইখন বাৰেণ্ডা টাইপৰ এনেকৈ বনাইছে আৰু এইবিলাক কালি প্ৰসাদৰ কাৰণে মানে বস্তুবিলাক থৈ দিছে এনেকৈ। এইখন খিৰিকি, ইয়াত দেখিছে মই আপোনালোকক দেখাই আছোঁ লাইট জ্বলাই কিনে। দেখিছে এইখন আসন, ইয়াতে কালি মানে মূৰ্তিকেইটা স্থাপন কৰিব। তাৰপিছত এইটো হৈছে লাইট মানে এনেকুৱা, তাৰপিছত আৰু এটা এইটো হৈছে ডেকৰেশ্যন লাইট। চ' আপোনালোকে জনাব কেনেকুৱা। কালি আপুনি স্কুলত যাবনে নাযায়? কালি চাও সময় মানে যাব পৰা নাযায় আৰু। কালি নালগেটক যাবা, আমাৰ ইয়াতে পাৰ্টিটো হ'ব। আৰু পুৱা ফুলখিনি তুলি দিব ঘুটলি আৰু লিটুৰ লগত লগ হৈ। আপোনালোকে দেখিছে এইবিলাক চব ইয়াতে যোগাৰ টগাৰ কৰি লৈছে পূজাৰ কাৰণে। আৰু এইজন পুৰোহিত, তাৰপিছত এইবিলাক দনা চনা কাটিছে ইয়াতে। তাৰপিছত এইটো এনেকে আপোনালোকে দেখিছে চাৰিওপিনে কলপুলি চলপুলি লগাইছে। তাৰপিছত মিতু বৰা কি কৰি আছ তুমি, কি কৰি আছ? এইটো প্ৰদক্ষিণ হ'ব লাগে নেকি? তাৰপিছত ইয়াতে দেখিছে পায়স বনাই আছে বৰমাই। পায়স বনাই আছ নেকি? পায়স বনাবাৰ আছ? এই বেহী কি কৰি আছ? বিলাহী টক, কি কৰি আছে? পানী চানি নি আছে আৰু এইপিনে এইপিনে ৰান্ধনি ঘৰ। ইয়াতে মানে এতিয়া ষ্টাৰ্ট কৰিছে ৰন্ধা তৰকাৰী বনাই আছে আৰু এইফালে দালি ৰেডি হৈ গ'ল। এয়া দেখিছে আপোনালোকে এনেকৈ আমৰ পাত লগাই আছে মন্দিৰৰ সন্মুখত আৰু এইটো ঘৰটো য'ত পূজা কৰিব। এয়া দেখিছে আপোনালোকে এইটো তুলসীটো ইয়াতে স্থাপন কৰিলোঁ আৰু এইটো মানে এনেকৈ ছাতি দিয়াৰ কাৰণে ৰাখিছোঁ তুলসীৰ তলত, পানী যাতে নপৰে বৰষুণ দিলেও। এয়া আপোনালোকে দেখিছে এতিয়া পূজাৰ মণ্ডপ ষ্টাৰ্ট কৰিব আৰু স্থাপন কৰিব মূৰ্তিটো। এইটো বিষ্ণু, তাৰপিছত এইটো শিৱলিংগ, সেইবিলাক চব জগাৰ কৰি লৈছে আৰু এতিয়া আপোনালোকে ইয়াতে এনেকৈ থৈ দিছোঁ চেয়াৰবিলাক। ইয়াতে আহি কিনে মানুহ চানুহ বহিব
আৰু আজি মোৰ গাড়ীখন ইয়াতে থব লগা হৈছে ইয়া মোৰ পেহি আহি গৈছে ইয়া ফুল লৈ আহিছে দেখিছো আপোনালোকে তো ইয়াতে মই দি দি ইয়া দেখিছে পেহিয়ে ফুল লৈ আহিছে সো মই ইয়াতে এটা থৈ দিম ফুলখিনি আপোনালোকে দেখিছে মই দুডাল ফুল এনেকে দুয়ো ফালে লগাই দিছো মন্দিৰটোত যোনে কাম নকৰে তাত থাকে এতিয়া সত্যপতে কাম কৰি আছে বোলে সত্যপতিৰ ফটোবিলাক এয়া দেখিছে আপোনালোকে তুলসীৰ গুৰত এয়া চাকি ৰাখি জ্বলালো এয়া দেখিছে আপোনালোকে বিলাহী টক ৰেডি হৈ আছে এয়া পনীৰবিলাক ভাজি দিছে এনেকে দেখছি আমার মন্দিরের ভগবানের কি বল আছে কার্বি আলঙ্গর পরা মানু হয়েছে আপনাদের দেখিছে এটা ইয়াতে হোম পড়িব এইটো সাইডত মানে এনেকে আমার টাইস থাকার কারণে এনেকে বালা দিল টিং পাতর উপর তারপর এইবিলাক আম কাঠর কেঁচা আম কাঠ তারপর এইবিলাক বর্মি খেয়াল সব আপনার মই দেখাই আছো আইসা মন ঘুরা আজি পুরা বগা চলা ধুন বগা লম বগা মানে মন্দির এরা না এসা লম লঙ্গে অন্য প্রাণ বেতি না আমি মন মন মতি হবে একবার দেখাই দেওয়ার হয় তাহলে কত তোলা নেই ভিডিও হরে কৃষ্ণ হরে কৃষ্ণ কইসো এটা ভালকির মানুষ ভগবানের খায় অবস্থা না করা নাই আইসো বর্মা দা জাতি বরা আপনারা দেখিছে গোটেইখিনি মানুহ মানে হেৰি কৰিব ৰেডি হৈছে সেৱা কৰিবৰ কাৰণে ৰেডি হৈছে চব দিনা তো এতিয়া শান্তি ৰাম আমি গোটেইবিলাকে লগ হৈ কিনে প্রভাত খাবার আছে নাকি জেঠি প্রভাত খাই আছো দিকি নহয় না ওজা কি নাম তোমার নামটা ওজা
Harusnya nih pindah dah. Oh, si budiah. Lo urpias ngerak ke dan sih. Ada idea awal. Tapi man kido, man diri kio awal sih. Kapal lo sampai kan kaya awal lah. Dia kutlek kau kio diri awal. Dua fight kau diri lah. Tuh lagi man diri kalian rukia suami. Diri kio. Sarai badan aja sih meeting hasil. Meeting hasil lagi. Kita nak kena sih kata. Mazah. Oh purba nak apa sih? Purba. Kalau sih nak apa sih? Mazah. Orang kalau sih nak. Kalau sih nak kamu ni. Mazah. Kalau sih mana? Iba lagi sih. Ya tuh. Kena. Kena. Apa orang mazah kita mazah sih. Halo sih. Radigo. Jadi kaya so? Kaya so. Jadi ya goduli time out mondi to light tet bilak sob jolai disu ya apnaloge dekhise itu evening time or look mondi to so mu apnaloge ekbar bahiror porao dekhai asu oporokhini bhalke dekhabo pora nei yar pora so bolok rastat goi gine apnalog dekhai asu ya dekhise rastat upura pohor hoi goise lighter pohore re ekhini bahiror pora eneke dekhibo so bhal lagile apnaloge comment koribo mondi to kene go lagise amar mane sob amar khana tana complete hoi gol tesote ya aise mane pinjura da Tunggu deh, pasar ya kayak begal. Ami terus. Ami pasar apa? Pasar. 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 Pasar.